মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি মই তোমালোকৰ লগত পাঠ 21 ৰ কাৰ্যক আলোচনা কৰিম। ইয়াতে তোমালোকক প্ৰথমতে যুক্তাক্ষৰকেইটা দেখুৱাই দিছোঁ। যে চোৱা, ইয়াত মই বেলেগকে আৰু দেখুৱাব বিচৰা নাই, এই কাৰণে যে ৰ কাৰ্যকটো এনেই সিমান এটা টান বস্তু নহয়। লিখাটো তোমালোকে তলত যেনেকৈ এ লিখাৰ সময়ত এই বস্তুটো লগাই দিয়া, ঠিক তেনেকৈ ইয়াতে যেনেকৈ চোৱা, ইয়াতে পৰ লগত এইটো ৰকাৰ হৈছে, দৰ লগত ৰকাৰ হৈছে, গৰ লগত ৰকাৰ হৈছে, এইকেইটা ইয়াতে দেখুৱাই দিছে। যে প্ৰথমতে তোমালোকে এটা বস্তু মনত ৰাখিবা যে কিছুমান ৰকাৰ যোগ হ'লে বৰ্ণটো যেনেকুৱা তেনেকুৱাই থাকে, একো সাল সলনি নহয়। কিন্তু আকৌ কিছুমান বৰ্ণ আছে ৰকাৰ যোগ হ'লে কি হ'ব, সেইটো সাল সলনি হৈ যায়। ইয়াতে চোৱা, ক যোগ ৰ এইটো কি বুলি দিছে, চোৱা কটো কিহৰ নিচিনা হৈ গৈছে, এৰ নিচিনা এটা হৈছে, ওপৰত মাত্ৰা হৈছে, আৰু এইফালে চোৱা অকল কৰ এই বস্তুটো আহি ইয়াত জোৰা লাগিছে, গোটেইখিনি সলনি হৈ গৈছে। তোমালোকৰ এই কথাটো মনত ৰাখিব লাগিব যে কৰ লগত ৰ যোগ হ'লে অকণমান সলনি হৈ যায়। আকৌ দন্তীয়া তৰ লগত যদি ৰ যোগ কৰা, সেইটোও অকণমান সলনি হৈ যায়। সেইটোও কি হৈ যায়, দন্তীয়া তটো সম্পূৰ্ণ এ এটাৰ নিচিনা হৈ গৈ ওপৰত মাত্ৰা হৈ যায়, আৰু এইটো হৈছে ৰকাৰ, এইটো হৈছে দন্তীয়া তৰ লগত ৰকাৰ যোগ। আৰু এইটো হৈছে ভ যোগ ৰ, ভ যোগ ৰটো একেবাৰে সলনি হৈ যায়। চোৱা কেনেকৈ হৈছে, ভৰ আধা অকল মূৰটো মানে মূৰৰ লগত ৰকাৰটো যোগ হৈ গৈছে, এইটো হৈছে ভ যোগ ৰ। এতিয়া তোমালোকে এই যুক্তাক্ষৰকেইটা মোৰ লগত পঢ়া, কোৱা, প যোগ ৰ পয় ৰয় প্ৰ, দন্তীয়া দ যোগ ৰ দন্তীয়া দয় ৰয় দ্ৰ, গ যোগ ৰ গয় ৰয় গ্ৰ, ক যোগ ৰ কয় ৰয় ক্ৰ, দন্তীয়া ত যোগ ৰ তয় ৰয় ত্ৰ, আৰু ভ যোগ ৰ ভয় ৰয় ভ্ৰ। তেনেহ'লে এটা কথা তোমালোকে মনত ৰাখিবা, ক দন্তীয়া ত ভ এইকেইটাৰ লগত যদি তোমালোকে ৰ যোগ কৰা, সেইকেইটা সলনি হয়, বাকী ওপৰৰ কেইটা দেখিছা সলনি নহয়। ইয়াৰ উপৰিও বৰ্ণবোৰত আৰু তোমালোকে কেইটামান পাবা নতুন নতুন, সেইকেইটাতো চাবা সেইবোৰ সাল সলনি হোৱা নাই। এতিয়া মোৰ লগত শব্দকেইটা পঢ়া, কোৱা, উগ্ৰ ভদ্ৰ নম্ৰ নিদ্ৰা, প্ৰণাম দৰিদ্ৰ আগ্ৰহ শ্ৰমিক, প্ৰাণ গ্ৰাম দ্ৰব্য ঘ্ৰাণ, চক্ৰ পবিত্ৰ ভ্ৰমণ চৰিত্ৰ পৰিশ্ৰম বজ্ৰপাত। এতিয়া বানানকেইটা পঢ়া, কোৱা, উগ্ৰ হৰ্ষৌ গৈ ৰয় গ্ৰ, উগ্ৰ ভদ্ৰ ভ দন্তীয়া দৈ ৰয় দ্ৰ ভদ্ৰ, নম্ৰ দন্তীয়া ন মই ৰয় ম্ৰ নম্ৰ, নিদ্ৰা দন্তীয়া ন ধস্যকাৰত নি দৈ ৰয় আকাৰ নিদ্ৰা, প্ৰণাম পৈ ৰয় প্ৰ মধ্যা ন তাকাৰত না ম প্ৰণাম দৰিদ্ৰ দন্তীয়া দ ৰধস্যকাৰত ৰি দৈৰদ্ৰ দৰিদ্ৰ, আগ্ৰহ আ গৈৰগ্ৰ হ আগ্ৰহ, শ্ৰমিক তালব্য শৈৰয় শ্ৰ মধস্যকাৰত মি ক শ্ৰমিক, প্ৰাণ পৈৰয়াকাৰ মধ্যাহ্ন প্ৰাণ, গ্ৰাম গৈৰয়াকাৰ ম গ্ৰাম, দ্ৰব্য দৈৰদ্ৰ বত ইয়কাৰত ব দ্ৰব্য, ঘ্ৰাণ ঘৈৰয়াকাৰ মূৰ্ধন্য ঘ্ৰাণ, চক্ৰ প্ৰথম স কৈৰয় ক্ৰ চক্ৰ, পবিত্ৰ প বধস্যকাৰত বি তৈৰয় ত্ৰ পবিত্ৰ, ভ্ৰমণ ভৈৰয় ভ্ৰ ম
মধ্যাহ্ন ভ্রমণ চরিত্র প্রথম স রথস্যৈকারত্রি তৈরত্র চরিত্র পরিশ্রম প রথস্যৈকারত্রি তালে পৈরশ্র ম পরিশ্রম বজ্রপাত ব বর্গীয় জয়রজ্র পতাকারত পা দন্ত্যত বজ্রপাত তোমালোকে বানানকেইটা পঢ়িলা তোমালোকে এটা কথা কই দিও এই র কারটুক ইয়াক র ফলা বুলিও বহুতে কয় বা কব পারি যেনেকে মই এটা কই আছো যেনেকে ধরা উগ্র এটু হর্ষও গয়রয় গ্রও কব পারিবা বা গত র ফলা গ্র কব পারিবা এই কথাটো তোমালোকক কই দিলো তোমালোকে মনত রাখিবা এটু কলেও ভুল নহব গত্রফলা গ্র বা ভত্রফলা দত্রফলা দ্র বা দৈরয়ে দ্র কোনোটোয় ভুল নহয় আচ্ছা এতিয়া তোমালোকে অর্থ কেইটা চোৱা উগ্র উগ্র মানে হৈছে যিকোনো বস্তু এটা অতিরিক্ত হওয়াটো হৈছে উগ্র খং হব পাৰে গোন্ধ হব পাৰে যিকোনো বস্তু উগ্র মানে বহুত বেছি ভদ্র ভদ্র মানে বিনয়ী নম্র নম্রটো তুমি বিনয়ী বুলি কব পাৰা নম্র পোলাইটনেস নিদ্রা মানে টোপনি প্রণাম মানে সেবা করা দরিদ্র দুখিয়া আগ্রহ কিবা করার ইচ্ছা শ্রমিক যেন শ্রম করে মানে শারীরিক হোক বা মানসিক হোক যেটু শ্রম করাটোহে শ্রমিক যোনে করে প্রাণ মানে জীবন গ্রাম মানে গাঁও দ্রব্য কিবা বস্তু ঘ্রাণ মানে গন্ধ চক্র চক্র মানে হৈছে যে সেইটো এটা ঈশ্বৰৰ হাতত থাকে এটা চক্ৰৰ ঘূৰণীয়া সেইটো হ'ব পাৰে বা ঘূৰণীয়া এটা তোমাৰ তুমি যদি এটা আঁচ দিয়া সেইটোও চক্ৰ হ'ব পাৰে চক্ৰ পবিত্ৰ মানে যোনটো বিশুদ্ধ ভ্ৰমণ মানে ঘূৰা ফুৰা চৰিত্ৰ মানে হৈছে আমাৰ নিজৰ যোনটো স্বভাৱ স্বভাৱ চৰিত্ৰ বুলি কোৱা হয় পৰিশ্ৰম পৰিশ্ৰম মানে মানসিক বা শাৰীৰিক শ্ৰম এটা হৈছে পৰিশ্ৰম বজ্ৰপাত বজ্ৰপাত মানে এই বৰষুণৰ দিনত বিজুলী ঢেৰেকনি যে দিয়ে জুইৰ নিচিনা এডালকৈ আঁচ ওলায় সেইটো কোৱা হয় বজ্ৰপাত এতিয়া তলৰ পাঠটি তোমালোকে পঢ়া নম্ৰ আৰু ভদ্ৰ লোকক সকলোৱে ভাল পায় মানে যিবোৰ মানুহ নম্ৰ আৰু ভদ্ৰ তেনেকুৱা ল'ৰা ছোৱালী হওক মানুহক সকলোৱে ভাল পায় কোনো কথাতে উগ্ৰ নহ'বা যিকোনো কথাতে যদি কোনোবাই তোমাক এটা খং উঠাও কথা কৈছে তথাপি তুমি উগ্ৰ নহয় মানে অতিৰিক্ত মানে খংটো নেদেখুৱাবা সেই অতিৰিক্ত খং দেখুৱাটো হৈছে উগ্ৰ মানে বুলি কোৱা হয় দৰিদ্ৰ লোকক সহায় কৰিবা দৰিদ্ৰ মানে দুখীয়া দুখীয়া মানুহক কি কৰিব লাগে সদায় সহায় কৰিব লাগে সৎ চৰিত্ৰৰ লোক প্ৰশংসাৰ পাত্ৰ সৎ চৰিত্ৰ যিবোৰ মানুহৰ মানে চৰিত্ৰ স্বভাৱ চৰিত্ৰ সৎ অসৎ পথত নাযায় তেওঁলোকক সকলোৱে প্ৰশংসা কৰে অৰ্থাৎ সেইবোৰ মানুহ প্ৰশংসাৰ পাত্ৰ কামাখ্যা পবিত্ৰ ধাম কামাখ্যা শব্দটো তোমালোকে হয়তো বহুতেই শুনিছা কাৰণ কামাখ্যা হৈছে আমাৰ গুৱাহাটীত এই কামাখ্যা মন্দিৰ আছে আৰু এই মন্দিৰ বহুত বিখ্যাত দেশ বিদেশৰ পৰা কামাখ্যা মন্দিৰত বহুতো কিহে পৰ্যটক ফুৰিবলৈ আহে আৰু এইখন এখন পবিত্ৰ ধাম শ্রমিকসকলে কঠোর পরিশ্রম করে শ্রমিকসকল কি করবলগা হয় যথেষ্ট পরিশ্রম করবলগা হয় গছরও প্রাণ আছে মানে জীবন আছে পড়ার প্রতি আগ্রহ আনিবা যে পড়াশুনার প্রতি সদায় আগ্রহ দেখুৱাব লাগে আগ্রহ নাথাকিলে সেই কামত কি নহবা সফল নহবা সেইকাৰণে আগ্রহ থাকিবই লাগিব আর পড়ার প্রতি তো আগ্রহটো আর তোমালোকৰ নিজৰ আগ্ৰহে থাকিব লাগিব সেইটো মা দেউতাক বা শিক্ষক শিক্ষয়িত্ৰীৰ আগ্ৰহত কোনো কাম নহ'ব সেইটো তোমালোকৰ নিজৰ আগ্ৰহৰ দ্বাৰা পঢ়া শুনাত আগবাঢ়িব পাৰিবা এতিয়া মৰম ছাত্ৰ ছাত্ৰীসকল পাঠটি তোমালোকে শুনিলা বা মোৰ লগত পঢ়িছা এটা কথা মনত ৰাখিবা এই পাঠবোৰত যিমানখিনি প্ৰশ্ন উত্তৰ আছে তাতকৈও বেছি প্ৰশ্ন উত্তৰ মই এই ভিতৰৰ পৰা উলিয়াই দিম গতিকে তোমালোকে
পাঠটি বারে বারে পড়িবার প্রতিটো শব্দর বানন তারপর পড়া জানিব লাগিব আর পাঠটিও নিজে নিজে পড়িব পড়া হব লাগিব তেনহলে কি করিব পারিবা যে কোনো প্রশ্নের উত্তর তোমালকে লিখিব পারিবা এটা কথা মনে রাখবা এইটো পাঠ তোমালকৰ কারণে অকমান নতুন ধরনের পাঠ আর সেই কারণে বহুত ভালদরে তোমালকে এই পাঠটি মানে মুখস্থ করিবা এইটো মুখস্থ করবই লাগিব তেতিয়াহলে তুমি বাকি প্রশ্ন উত্তরবোৰ নিজে নিজে করিব পারিবা আজিলৈ ইয়াতে সামৰিলোঁ ধন্যবাদ।